Hello everyone, good morning. কি খবৰ আপোনালোক সকলোৱে আশা কৰিছোঁ সকলোৰে ভালেই আৰু মোৰো বৰ্তমান ভালেই বাৰু আৰু আপোনালোক সকলোকে মই নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ এতিয়া ৰাতিপুৱা 7:30 পাইছে গা পা ধুই মেলি আজৰি হ'লোঁ চাহ তাহ খাই মেলি আজৰি হ'লোঁ মানে আজি মোৰ সাতমহীয়া যিটো সকাম সাতমাহত যিটো পাতে ভাত পিঠা দিয়াৰ যিটো সকাম সেইটো সকাম হ'ব ভাত পিঠা দিয়াৰ নিয়ম হ'ব গতিকে মই ভাবিছোঁ আপোনালোকক এইখিনি অকণমান দেখাম কামটো কেনেকৈ পাতে কি কথা মই ইমান নাজানো দেখা নাই সাত মানে ভাত পিঠা দিয়া তেনেকৈ গতিকে দেখাবলৈ চেষ্টা কৰিম গতিকে ভিডিঅ'টো চাই থাকিব শেষলৈকে আৰু শেষত জনাব যে কেনেকুৱা পালে কামৰ কাৰণে আমাৰ যা যোগাৰ সকলোখিনি হৈয়ে গৈছে ইতিমধ্যে আৰু কি কি বস্তু আনি থৈছে মানে কালি বজাৰ কৰি আনিলে মাজুলীৰ পৰা মাহঁত আহিলে শাহুমাহঁত আহিলে লগতে সৰুবা আজি বাকীখিনি মানুহ আহিব আমাৰ মাহঁতো আজি আহিব ভাইটিও আহিব কিন্তু আমাৰ ঘৰৰ মা আজি আহিব নোৱাৰিলে আমাৰ পৰিয়ালতে মানুহ এজন ঢুকালে সেইবাবে চোৱা পৰিলে মানে সেইকাৰণে বৰ্তত আছে ঘৰত গতিকে মা আহিব নোৱাৰিলে ভাইটি আহিব বাৰু সকামৰ বাবে কি কি আনি থৈছে মই আপোনালোকক সেইখিনি অকণমান দেখাবলৈ চেষ্টা কৰিছোঁ দেখাই দিছোঁ এইখিনি গোটেইখিনি বস্তু কালিয়ে আনি মেলি ৰেডি কৰি থোৱা আছে আৰু এইফালে ডাইনিংখন যে দেখিছে এইখন মানে ইয়ালৈ আনিলোঁ বেলেগ এটা ৰুমলৈ মানে ডাইনিং থকা ৰুমটোতে মোৰ সেই সকাম ভাগ কৰা হ'ব গতিকে বেলেগ এটা ৰুমলৈ সেইখন লৈ অহা হ'ল এইখিনি কল মালভোগ কল চেনিকল জাহাজী কল তিনিওবিধে আনিছে কাৰণ মালভোগ কলটোতো লাগেই মানে এনেকুৱা সকামত আৰু এইবিলাক তামোল পাণ গোটেইখিনি এইখিনি কালিয়ে ধুনীয়াকৈ কাটি মেলি ৰেডি কৰি থৈছে বাহঁতে আৰু এয়া চাহৰ লগত দিবৰ বাবে বেকাৰী আনি থৈছে আৰু এয়া বুনিয়া ভুজিয়া আৰু অলপ এনেকৈ টেমাত ভৰাই থৈছোঁ আৰু এইফালে গুৰ চুৰ কাটি মেলি থোৱা আছে আৰু বাতি চাতি যিযোৰ লাগিব চাহ দিবৰ বাবে এইখিনি গোটেইখিনি ৰেডি কৰি থৈছোঁ আগতীয়াকৈ আৰু ফ্ৰিজটো খুলি দেখাইছোঁ মানে ফ্ৰিজৰ ভিতৰত গাখীৰখিনি থোৱা আছে গাখীৰ এৱা গাখীৰ দৈ গাখীৰ গোটেইখিনি মানে আনি পেলাই ফ্ৰিজতে ভৰাই থোৱা আছে গতিকে সেইখিনি আৰু এইখিনি সকামত যিখিনি বাচন বৰ্তন লাগিব সেইখিনি আৰু এইখিনি এনেকৈ এটা জেগাত ধুনীয়াকৈ থৈ দিছোঁ আৰু এইখন কেৰাহীখন যে দেখিছে এই কেৰাহীখনতে মানে ভাত পিঠা বনোৱা হ'ব গতিকে সেইখিনিয়ে আৰু এই বস্তুখিনি দেখাই দিছোঁ আৰু এফালে কল অলপ মায়ে এনেদৰে কাটি পেলাই থৈছে সোনকালে ৰাতিপুৱা কাটি মেলি থৈ দিছে আৰু এতিয়া মই আহিছোঁ ৰুমলৈ আৰু আপোনালোকক দেখাইছোঁ এযোৰ কাপোৰ নতুন কাপোৰেই হয় মানে চিলাই মেলি আনিলোঁ কিন্তু দহিও বতা নহ'লে বা ব্লাউজটো চিলোৱা নহ'লেগে সেইযোৰকে পিন্ধিম আৰু মানে যিহেতু বগা কাপোৰ পিন্ধিব লাগে গতিকে এযোৰ কাপোৰ পিন্ধিম আৰু এই ব্লাউজটো এই কাপোৰযোৰৰ লগত ধুনীয়াকৈ মিলি যাব বেলেগ এযোৰ কাপোৰৰ ব্লাউজে ধুনীয়া চিলাই থোৱা আছিলে গতিকে এই ব্লাউজটোকে মই পিন্ধিম বুলি ভাবিছোঁ এই কাপোৰযোৰৰ লগত আৰু মই আজি বিছনাখনৰ বেড কভাৰখন চেঞ্জ কৰি দিছোঁ তেনেকুৱা লাগিছে জনাব আৰু বগা সাজ এনেদৰে পিন্ধি মেলি ল'লোঁ যিহেতু বগা কাপোৰ পিন্ধিব লাগে এইটো সকামত গতিকে পিন্ধি মেলি ল'লোঁ নিয়মখিনি অকণমান দেখাবলৈ চেষ্টা কৰিম চাই থাকিব আপোনালোকে এয়া আইসকল আহিলে আৰু প্ৰথমতে আচলতে চাহকণ দি লৈছোঁ আচলতে তাৰপিছত বাকীখিনি কাম হৈ থাকিব গতিকে এয়া চাহ দি লৈছোঁ আইসকলে চাহ তাহ খাই বাকী নিয়মবিলাক কৰিব আৰু লাহে ধীৰে আৰু এয়া মানে ভাত পিঠা বনাবলৈ ৰেডি কৰিছে মানে ভাত পিঠা বনাইছে আৰু গতিকে আপোনালোকক অকণমান দেখাই দিছোঁ ময়ো আজিলৈকে ভাত পিঠা বনোৱা কেনেকৈ বনায় তাকো নাজানো গতিকে আজিহে দেখিছোঁ গতিকে এয়া ভাত পিঠা এনেদৰে বনাইছে আচলতে পিঠাগুড়িৰ পৰা বনোৱা হয় ভাত পিঠাটো পিঠাগুড়ি এনেদৰে ধুনীয়াকৈ মঠি পেলাই আটাৰ নিচিনাকৈ লাৰু কৰি পেলাই চালনীত এনেদৰে চালি দিয়ে তলত মানে এনেকৈ জুই দি পেলাই পানী দি থয় তাত উতলি উতলি পেলাই যিটো পিঠা হয় সেইটোকে কয় আচলতে ভাত পিঠা বুলি এয়া এনেদৰে বনাই আছে মাহঁত আৰু আইসকল কেইবাজনী মানুহো লগ হৈ পেলাই এনেদৰে বনাইছে Yeah.
খুব ব্যস্ত আৰু ব্যস্ততাৰ মাজতে পাৰ হ'ল আৰু এতিয়া সন্ধ্যা 7টা বাজিছে আৰু সিহঁতকেইটা মোৰ ভাগিন আৰু ইহঁতে তিনিটাই মিলি পেলাই আটা আৰু ভুচিয়াৰ পকৰি বনাইছে বোলে সিহঁত সেইবোৰত ব্যস্ত হৈ আছে ভুজিয়াও কি দিছা সিহঁতে বনাই আমাকো খুৱাব বোলে নিজেও খাব গতিকে খালে গম পাম কেনেকুৱা হয় পকৰি ভালদৰে হৈ গ'ল এতিয়া ৰাতি মানে দিনত আমি কমাও ভোজ যোৱাৰ পাছতে নিৰামিষ ভাত বনাই মেলি খালোঁ এতিয়া ৰাতি খানা বনাবলৈ লৈছোঁ আজি ৰাতি খানা কি কি আছে দেখাই দিম আপোনালোকক ৰ'ব এতিয়া খানা বনি আছে খানা বনাই আছোঁ চবে মিলি বনাই আছোঁ আৰু মাংস আনিছে গতিকে কি কি বনাইছোঁ আপোনালোকক অকণমান অকণমান দেখাইছোঁ ৰ'ব এইখিনি গোটেইখিনি আচলতে আগতীয়াকৈ ৰেডি কৰি লৈছোঁ মাংস আনিছে মাংস বনাব লাগিব আলু এফালে কাটি থোৱা আছে এইফালে আদা নহৰু পিঁয়াজ এইখিনি মাংসৰ কাৰণে আৰু এইখিনি পনীৰ পনীৰ আচলতে বায়েহে খাব আমি নাখাওঁ বায়ে আচলতে মাংস নাখায় আজি তো সেইখিনি আৰু আৰু কিবাকিবি ভাজি চাজি বনোৱা হ'ব তো আচলতে বনাবলৈ ষ্টাৰ্ট কৰিছোঁ আৰু আপোনালোকক অকণমান অকণমান দেখাই দিছোঁ এইফালে দালিটো বনোৱা হ'ল এইফালে ভাত এইফালে মাংস বনাম ভাত পানী খাই বৈ আজৰি হ'লোঁ আৰু এতিয়া শুম আৰু দিনটো ভাগৰ লাগিছে আৰু মোৰ ওচৰতে বহি আছে আমাৰ ভাইটি সিও আজি আহিছে মানে এইটো কি এটা কৈ দে ভাইটি আহিলে ঘৰৰ পৰা গতিকে সি আজি থাকিলে বাহঁতো আছে মাহঁত আছে বাহঁত আছে গোটেইখিনি মানুহে আছে বাৰু গতিকে ভিডিঅ'টো মই আজি ইমানতে সামৰণি মাৰিছোঁ আপোনালোকৰ কেনেকুৱা পালে জনাব আপোনালোকে ভিডিঅ'টো চাই পেলাই যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক এটা কৰিব লগতে কমেণ্ট কৰি জনাব যে কেনেকুৱা পালে আৰু যিসকলে মোৰ ভিডিঅ' প্ৰথম চাইছোঁ নতুনকৈ চাইছোঁ তেখেতসকলে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব তেতিয়া আহিবলগীয়া প্ৰত্যেকটো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পঠাই হ'ব তেনেহ'লে আজিলৈ আহিছোঁ নতুন এটা ভিডিঅ'লৈ পুনৰ আপোনালোকক লগ পাম তেতিয়ালৈ বাই বাই চাওঁতে চাওঁতে 7টা মাহ অতিক্ৰম কৰিলোঁ আৰু মাত্ৰ 2টা মাহ অপেক্ষাৰ পাছত আমাৰ কণমানি পৃথিৱীলৈ আহিব আশীৰ্বাদ কৰিব যাতে তেওঁ ভালে ভালে পৃথিৱীলৈ আহে আৰু ময়ো যাতে সুস্থ হৈ থাকিব পাৰোঁ আপোনালোকে আশীৰ্বাদ কৰি যাব আৰু মৰম দি যাব মোক